Rise knock zukarile noi boy. To the rise knock zukarile noi boy. Hetue teluke proman kurise. Gao hog otoba sohor. Nogor otoba mohanogor. Rajor pin no prantor bora. Ozo strozone hohayor hat ag borhaise. Susmita luit. Aru jadu rani susmitar kahot. News live. News life for Akoe Barmoi, Bohut Bohut, more monopromoton about Gabon Guruso. News life for Homu Poriele, Jiman Kinimuk, Azilke Hohai Kuriaset, Arbabemo Hodai Kritogo, our BKK more Patribotim, Nondon Protim, Horma Bordolo, Dangoria, Teketo, Sotma Siro Kritogok, Aru Tokshueta Teluke, Kurisile, Jar Folot Mane, Buhukini, Moi, Bottoman, Hohari Payasu. Hator Zadure, Hotozon of Mohachon Nakora, Susmita Talukdar, O Husto. Cancer or hoite zoos dia susmitai, hot jur kori, we come on triloi, kator onur to jonale, we come on tridangoria, apuni hohai korile, moi juzi poloi, hahof pam. We come on tridangoria, mo hot jur kori, mane kobobi saisu, apuni zudi o koman murfale sai, hosage palibo, aru moisage aru zoos dibole hahof to pam. সরকার গেটাই অনুরোধ জনাইছো অসমবাসীয়ে সহায় কৰিছে আৰু মুখ্যমন্ত্রী ডাঙৰিয়া ইমানখিনি হিলপি বা সাধাৰণ ৰাইজক ইমান সহায় কৰি আহিছে ময়ো হে আখাতে আছো যে তেখেতে যদি মোক অকমান সহায় কৰে আগবাঢ়ি আহে মই সাগে আৰু হুনকালে মই ট্ৰিটমেন্টটো ষ্টার্ট কৰিব পাৰিম জাদুৰ ৰাণী সুস্মিতা তালুকদাৰ থাইৰয়েড গ্ল্যান্ডত হোৱা কৰ্কট ৰোগৰ হৈতে যুঁজি আছে সুস্মিতাই ইতিমধ্যে এটা অস্ত্রোপচাৰ সম্পন্ন হৈছে সুস্মিতাৰ এইটো বছৰৰ জুলাইত মই অপারেশনটো কৰালো থাইৰয়েড গ্ল্যান্ডত মোৰ ক্যান্সার ডিটেক্ট হৈছিল মোৰ যেটো ক্যান্সার লাম্প আছিল হেতু আৰু বেছি স্প্রেড হৈছে আৰু বেছি ডাঙৰ হৈছে যত মানে রেডিয়েশন দিয়া একেবাৰে সম্ভৱ নহয় আৰু এই ভিডিও ভাইৰেল হোৱাৰ পাছতে নিউজ লাইভ আগবাঢ়ি আহিল সুস্মিতাক সহায় কৰিবলৈ সুস্মিতাৰ কাৰণে জি পাৰে সহায় কৰক এয়া সুস্মিতাৰ প্ৰতি আপোনাৰ মৰম হ'ব সুস্মিতাৰ প্ৰতি ইয়া কোনো ধৰণৰ আন কোনো অপদান বলি কোনো জন গণ্য নকৰে সুস্মিতাৰ প্ৰতি আমাৰ যে মৰম আছে সেই মৰম আমি সুস্মিতাক পুনৰবাৰ দিবৰ কাৰণে এখন মঞ্চ পাইছো নিউজ লাইভৰ অনুষ্ঠানৰ পাছতেই সংগ্ৰহ হল 15 লাখ টকা কিন্তু এয়া যথেষ্ট নহয় ৰোবটিক সার্জাৰিৰ বাবে সুস্মিতাক আৰু প্ৰয়োজন 20ৰ পৰা 25 লাখ টকা তো নিউজ লাইভৰ আমাৰ টক শো এটা হৈছিল আৰু যিখিনি বাতৰি সম্প্ৰচাৰিত হৈ আছে তাৰ বাবে মই অর্থ সংগ্রহ নিশ্চয়ক হৈছে মোৰ 12 পৰা 15 ইতিমধ্যে হৈছে সমূহ অসমবাসীয়ে মোক আশীর্বাদ কৰিছে বহুতে ফোন যোগে মোক কৈছে যে আমি জেনেকে পাইছো 1 টকা 2 টকা 50 টকা 1000 টকা জেনেকে পাইছো সহায় কৰিছে আৰু গটিকে মই হেতু আশা কৰিছো জেনেকে সহায় কৰি আছে সকলে সহায় কৰি থাকিলে মই নিশ্চয়ক একেদিনতে মোৰ ট্ৰিটমেন্ট আৰম্ভ কৰিব পাৰিম অসমবাসীৰ পৰা যিখিনি মোক মৰম দি আছে হেতু বহুতখিনিয়ে মই পাইছো কিন্তু বৰ্তমানো যিমান মোক অর্থৰ প্ৰয়োজন হেখিনি এতিয়াও পাবলে আৰু বাকি আছে এই আধাবা অতিক্ৰম কৰাৰ পিছতো আমি এতিয়াও আমাৰ প্ৰায়খিনি অর্থ সংগ্ৰহ কৰিবলে এতিয়াও দৰকাৰ আছে বা অর্থৰ প্ৰয়োজন আছে মই অনুৰোধ জনাব বিচাৰিছো কালচাৰ মিনিষ্ট্ৰিৰ ফালৰ পৰা যদি কিবা সহায় আগবাঢ়ে তাই ইউথ হিচাপে ইউথ মিনিষ্ট্ৰিৰ ফালৰ পৰা যদি কিবা আহে বা হেলথৰ যিহেতুকে ইস্যু হেলথ ডিপাৰ্টমেণ্টৰ পৰা যদি কিবা সহাৰি আহে আৰু তাতকৈ ডাঙৰ কথা আমাৰ চিএম ডাঙৰিয়াই যদি সহায়ৰ হাত আগবঢ়ায় তেতিয়াহ'লে এইখিনি একো অসম্ভৱ বুলি ভাবিব পৰা হোৱা নাই যাদুৰ ৰাণী সুস্মিতাৰ আশা এতিয়া মুখ্যমন্ত্ৰীৰ ওপৰত ৰাজ্যৰ জনতাই সুস্মিতাক সহায় কৰিব বুলিও বিশ্বাস যাদুপৰীৰ আহক সুস্মিতাৰ যুঁজখনত আমি সকলোৱে মিলি কিছু তেওঁক সাহস যোগাওঁ এই একাউণ্ট নাম্বাৰত আপুনিও সুস্মিতাৰ বাবে দিব পাৰিব আৰ্থিক সাহায্য কেমেৰা পাৰ্চন জিতু বৰুৱাৰ সৈতে বিকাশ শৰ্মা নিউজ লাইভ গুৱাহাটী